फ्रेंड्स आही पालो सानडुबी लेक গাইজ আৰু বহুতে কমেণ্ট কৰে যে বাছ লৈ আহিব পাৰিব কি না তো মই যাই আছোঁ আপোনালোকক সকলো জনাম বাছ লৈ আহিব পাৰিব কি না তো ইমান টকা কি ইমান মানে ফিজ লয় এণ্ট্ৰি কেনেকুৱা কি চিষ্টেম আছে অল ডিটেইলছ আপোনালোকক জনাম হেল্ল' গাইজ গুড মৰ্ণিং কি খবৰ আপোনালোকে আহাকৰ সকলোৱে ভালে আছে বর্তমান গৈ আছো চান্দুবি আৰু চাওক ইয়াৰ পৰা মাত্র 20 কিলোমিটার আছে আমাৰ গুৱাহাটীৰ পৰা 68 কিলোমিটার হয় বাকিখিনি আহিলো ইমান ঠাণ্ডাৰ মাজত আৰু ৰেকৰ্ড কৰা নাই তো ইয়াতে আহি ৰখিলো আৰু ইয়াৰ পৰা সবটা কি নাজাৰা ধুনীয়া লাগিছে তাতে গৈ আছো পিকনিক প্লেচ চান্দুবিত আপোনালোকে সকলোৱে জানে তাতে কি আছে আপোনালোকক অল ডিটেইলছ জনাম আৰু তাতে কি কি সুবিধা আছে আপোনালোকক জনাম গাড়ী পাৰ্কিং কিমান টকা আৰু বাইক বা স্কুটি কিমান টকা তাতে পানীৰ সুবিধা আছে কি না সকলো জনাম তো ভিডিওটো সম্পূৰ্ণ চাওক বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে তো বলক এতিয়া আৰু আমি গৈ থাকোঁ সো গাইজ ফাইনেলি আহি পালোঁ মটো ব্লগিং চেটআপত তো আৰু ইয়াৰ পৰা চাপনা একদম কি ধুনীয়া লাগিছে গৈ আছিলোঁ হঠাৎ ৰখিলোঁ আৰু জেগাটোৰ নাম হৈছে চাবলৈ পাইছে গাড়ী লিক বঢ়িয়া জেগা হয় চাহ বাগান আছে আৰু দোস্ত বহুত বেছি ধুনীয়া হয় পুৰা প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ আছে আমাৰ চান্দুবি ধুনীয়া লাগিছে নেচাৰেল বিউটি আৰু গাইজ ফাইনেলি আহি পালোঁ গেট টুৰিষ্ট লৰ্ড চান্দুবি চান্দুবি আৰু এইখনে হৈছে গেট আৰু গাইজ ইয়াতে মানে চান্দুবি উৎসৱ হয় 1 জানুৱাৰীৰ পৰা 5 জানুৱাৰীলৈ আপোনালোকে আহিব মই যিহেতু ভিডিঅ' বনাব আগতে আহি গৈছোঁ তো আৰু গাইজ ফাইনেলি পাই গৈছোঁ আমি পিকনিক স্পট এইফালে চাবলৈ পাইছে পুৰা খানা বনাই আছে গাড়ী ইয়াতে ৰাখিব পাৰিব আপোনালোকে বিন্দাছ চাওক আল্ট্ৰা বাছ যি লৈ আহে সকলো আহি যাব আৰু স্কুটিটো কোনো কথাই নাই আৰু ইয়াতে বুটিঙৰ ব্যৱস্থা আছে গৈ চাওক কেনেকুৱা কি প্ৰাইচ হয় বলক ফ্ৰেণ্ডছ আহি পালোঁ চান্দুবি লেক তো আৰু ইয়াতে দাদা এজন আছে দাদাৰ লগত কথা পাতিম যে ইয়াতে কি কি সুবিধা আছে পাৰ্কিং ফিজ কিমান আৰু এণ্ট্ৰি ফিজ কিমান তো ইয়াতে আৰু বুটিঙৰ ব্যৱস্থা আছে এইফালে চাবলৈ গৈছে বুটিং আছে তো মেইনলি খানাটো ক'ত বনাই দা খানাটো একচুৱেলি আমাৰ এই নেটখন যে আছে হয় নেটখনৰ আচ্ছা এই নেটৰ হয় এই ঘৰটো যে বনাই ৰাখিছে সেইফালে নেকি তো দাদা ইয়াত আহিলে এণ্ট্ৰি ফিজটো কিমান লয় এণ্ট্ৰি ফিজ সৰু গাড়ীবিলাক 100 টকা লয় আৰু ডাঙৰবিলাক 200 টকা লয় এনে বাইক স্কুটি বাইক স্কুটি 50 টকা লয় 50 টকা আচ্ছা এনে খানা যদি বনায় তেনেহ'লে পানীৰ সুবিধা আছে পানীৰ জেনেৰেলি আছে কুঁৱা আছে কল আছে আচ্ছা এইটো সেই তাতে আছে নেকি তাতে আছে তো আপোনালোকে আহিব পানীৰ সুবিধা পাই যাব আৰু পাৰ্কিং আপোনাৰ গাড়ী লৈ আহিলে 100 টকা আৰু বাইক স্কুটি লৈ আহিলে 50 টকা তো চাওকনা একবাৰ কি ধুনীয়া লাগিছে প্লেচটো বহুত ধুনীয়া তো ইয়াতে এক্টিভিটি ক'বলৈ গ'লে বুটিং আছে নেকি বুটিং আছে আৰু বেলেগ কিবা আছে সেইফালে জলমপুৰীয়া বুলি এখন গাঁও আছে ৰাফা গাঁও আৰু লেকখনৰ সেইটো চাইডে আচ্ছা কিছুমান ফ্ৰেম আছে হয় নাইট ষ্টে কৰিব পাৰে আচ্ছা নাইট ষ্টে কিমান লয় একচুৱেলি আমি বুটিঙৰ হয় আৰু যিহেতু এইখিনি সুকীয়া হয় গতিকে তেওঁলোকৰ লগত সেইখিনি যোগাযোগ কৰি ল'ব লাগিব আচ্ছা আইডিয়া কিমান ল'ব তো আপোনালোকে আহিব তো লোকেশ্যনটো একবাৰ কৈ দিব যে লোকেশ্যনটো কেনেকৈ যদি ৰাইজে আহিব বিচাৰে কেনেকৈ আহিব একবাৰ লোকেশ্যনটো কৈ দিয়ক লোকেশ্যন একচুৱেলি গুৱাহাটীৰ পৰা মানে দক্ষিণে আৰু কিবা পশ্চিমে হয় মিৰ্জা মিৰ্জাৰ পৰা পশ্চিমে আহিব লাগে প্ৰায় মিৰ্জাৰ পৰা 30 কিলোমিটাৰ আচ্ছা মিৰ্জাৰ পৰা 30 কিলোমিটাৰ হয় ডাইৰেক্ট লোকেশ্যনত মাৰিলে আপোনালোকে চাব পাৰিব ডাইৰেক্ট আহিব পাৰিব বিন্দাছ বঢ়িয়াকৈ তো দাদাক বহুত বেছি ধন্যবাদ আপুনি কি বুট চলায় নেকি আমি বুট হয় আচ্ছা এনে কিবা টাইমিং থাকে নেকি
টাইমিং কি কেনেকা ধরনের নহয় একচুয়ালি আমার একটা নির্দিষ্ট এরিয়া থাকে আচ্ছা যেহেতু প্রত্যেকজন মানুষ আগে শক্তি হামার শুনেছে মানে টাইম টু ম্যানেজ করে কিছুমান শক্তি বেশি থাকার মানে সোনকালে খুঁজে নিই নির্দিষ্ট এরিয়াটা খুঁজাই দিয়ে আর ইয়াতে দেখা পাইছো যে তিনটা লেক আছে এটা এটা আর সেই সেটু পারত এটা আর এই ফেলে আর এটা তিনটা মানে কি ভাগ ভাগ নাকি একচুয়ালি যেটা আমার টুরিস্ট লস্ট হয় আসাম টুরিস্ট লস্ট হয় এইটা সবাই একচুয়ালি পিকনিক নহয় মানে টুরিজম ফেস্টিভেল আছে ফেস্টিভেল যখন ফেস্টিভেল হয় তাতে পিকনিক নহয় ফেস্টিভেলটো মানে কেনেকুৱা কেই তারিখৰ পৰা আছে জানো এক তাৰিখৰ পৰা পাঁচ তাৰিখলৈ আচ্ছা তো ফেস্টিভেলত মানে কি কি হয় একচুয়ালি যিখিনি আমাৰ ট্ৰেডিশ্যনেল ইথনিক ফুড ট্ৰেডিশ্যনেল ডেন্স আচ্ছা কালচাৰেল ফুড তো ঠিক আছে আপোনালোকে আহিব এক তাৰিখৰ পৰা পাঁচ তাৰিখলৈ ফেস্টিভেল আছে বহুত ধুনীয়া প্লেচ হয় তো বহুত বেছি ভাল লাগিছে দাদাক ধন্যবাদ ঠিক আছে অঁ আপোনালোকে আহিব চ' আৰু ইয়াত দেখিবলৈ পাইছে বুট একদম ৰেডি আছে পাৰ পাৰ্চন 100 চাকনা পূৰা কালাৰিং আৰু ইয়াতে সেইটো এটা লেক আছে ইয়াতে আৰু এটা আৰু এইফালে আছে ফেষ্টিভেল দাদাই ক'লেই চ' এতিয়া আহিছোঁ ৰুটি খাবলৈ ৰুটি খাবলৈ বহুত ভোক লাগিছে ৰাতিপুৱা এক কুকখন চলা ৰৈ এইফালে চাবলৈ পাইছে পূৰা একদম গাহৰি পূৰা দাদা আৰু কি কি পায় ইয়াত শামুক পাব আপোনাৰ বনু পাব চিকেন টিকেন আহি আছে এতিয়া এটা ষ্টিকত কিমান পঞ্চাছ টকা চব বনাই দিব ধুনীয়াকৈ আচ্ছা অঁ শামুকটো কেনেকুৱা টাইপ হয় শামুকটো আপোনাৰ একদম গ্ৰেভি টাইপ হ'ব গ্ৰেভি পঞ্চাছ টকা প্লেট পঞ্চাছ টকা প্লেট পুলুটো আপোনাৰ ফ্ৰাই হ'ব অঁ কেকৰটো বুটা চাটনি আচ্ছা তো আপোনালোকে আহি বিন্দাছ এনেকৈ গাহৰি পূৰা খাব পাৰিব বঢ়িয়া আৰু যদি আপোনালোকৰ খানা বনাওঁতে কিবা যদি শ্বৰ্ট পৰি যায় তেনেহ'লে আমাৰ দাদাৰ দোকান আছে দোকানত পাই যাব চব কিবা কিবি তেল নিমখৰ পৰা আৰম্ভ কৰি চব কিবা কিবি পাই যাব আৰু এইফালে চাওক মোৰ ভিডিঅ' চলি আছে আৰু আমি ৰুটি অৰ্ডাৰ কৰিছিলোঁ ৰুটি খাই আছোঁ ভ্লগটো ইয়াতে এণ্ড কৰিছোঁ আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰোঁ আৰু লোকেশ্যনটো বহুত বেছি ধুনীয়া হয় একবাৰ চাব পাৰে পূৰা প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ আছে আপোনালোকে আহিব পূৰা মজা এনজয় কৰিব পাৰিব